নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেল অসম স্পেচিয়েললৈ। আজি আমি নাটৰ ওপৰত কিছুমান কুৱেশ্যন লৈ আহিছোঁ। চ' আজি নাটৰ বিষয়ে কিছুমান কুৱেশ্যন ডিছকাছ কৰিম। চ' প্ৰথম কুৱেশ্যনটো চাওঁ, হোৱাট ইজ নাটো যদি আহে বা নাটোৰ ফুল ফৰ্ম কি, তেনেহ'লে ইয়াৰ শুদ্ধটো হ'ব নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন। ইয়াকে চমুকৈ নাটো বুলি কোৱা হয়। দ্য নাটো অৰ্গেনাইজেশ্যন কেম টু এক্সিষ্টেঞ্চ অন 4 April 1949 ডিউ টু কল্ড ৱাৰ ডেট ষ্টাৰ্টেড বিটুইন দ্য ইউ এছ এণ্ড দ্য ছোভিয়েট ইউনিয়ন আফটাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ। দ্বিতীয়খন বিশ্বযুদ্ধৰ ভিতৰত যেতিয়া শীতকালীন যুদ্ধ চলি আছিলে ছোভিয়েট ইউনিয়ন আৰু ইউ এছৰ মাজত, যাক কল্ড ৱাৰ বুলি জনা যায়, সেই সময়ত নাটোৰ গঠন হৈছিলে 4 April 1949 চনত। নেক্সট কুৱেশ্যনটো চাওঁ, হোৱেন ৱাজ নাটো এষ্টাব্লিছড। যদি সোধা হয় নাটো কেতিয়া প্ৰতিষ্ঠা হৈছিলে, তেতিয়া ইয়াৰ শুদ্ধোত্তৰটো হ'ব, যেতিয়া আগতে আমি ডিছকাছ কৰি আহিলোঁ, ইয়াৰ শুদ্ধোত্তৰটো হ'ব 4 April 1949। মনত ৰাখিব 4 April 1949ত নাটো বা নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যনৰ প্ৰতিষ্ঠা কৰা হৈছিলে। নেক্সটো চাওঁ, হোৱাট ইজ দ্য হেডকোৱাৰ্টাৰ অফ নাটো লোকেটেড। যদি ইয়াতে সোধা হয় নাটোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, তেনেহ'লে ইয়াৰ শুদ্ধোত্তৰটো হ'ব অপশ্যন 4 মাজৰ শুদ্ধোত্তৰটো হ'ল অপশ্যন এ, ব্ৰুছেল বেলজিয়াম। চ' নাটোৰ যদি হেডকোৱাৰ্টাৰ বা মুখ্য কাৰ্যালয় ক'ত অৱস্থিত কুৱেশ্যন আহে, তেনেহ'লে ইয়াৰ উত্তৰ হ'ব ব্ৰুছেল বেলজিয়াম। নেক্সটো চাওঁ, হু ইজ দ্য কাৰেণ্ট বা 2022ত জেনেৰেল ছেক্ৰেটাৰী অফ নাইট' যদি কুৱেশ্যন সোধা হয় 2022 বৰ্ষৰ বা বৰ্তমানৰ জেনেৰেল ছেক্ৰেটাৰী কোন হয় নাটোৰ, তেনেহ'লে ইয়াৰ শুদ্ধোত্তৰটো হ'ব জেন্স ষ্টলটেনবাৰ্গ নৰৱে। জেন্স ষ্টলটেনবাৰ্গ নৰৱেৰ পৰা তেওঁ বৰ্তমান জেনেৰেল ছেক্ৰেটাৰী হয় নাটোৰ। নেক্সটো চাওঁ, হুইচ ইজ দ্য অফিচিয়েল লেংগুৱেজ অফ নাটো। যদি সোধা হয় অফিচিয়েল লেংগুৱেজ কি, তেনেহ'লে ইয়াৰ ইয়াৰ দত্তৰটো হ'ব ইংলিছ আৰু ফ্ৰান্স। নেক্সটো চাওঁ, হোৱাট ইজ দ্য নাম্বাৰ অফ কাৰেণ্ট মেম্বাৰ কাণ্ট্ৰিজ অফ নাটো। নাটোৰ বৰ্তমানৰ কেইখন সদস্য আছে যদি সোধা হয়, ইয়াৰ সদস্যৰ সংখ্যা হ'ল বৰ্তমান 30খন। মনত ৰাখিব 30খন বৰ্তমানলৈকে সদস্য আছে নাটোৰ। নেক্সটো চাওঁ, হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ নট এ মেম্বাৰ অফ নাটো। ইয়াতে 30খন কাণ্ট্ৰি আছে, কিন্তু ইয়াত 4খন অপশ্যনত দিয়া আছে, ইয়াৰ 4খনৰ ভিতৰত আমাৰ যোনটো কাণ্ট্ৰি নাটোৰ মেম্বাৰ নহয় সেইটো হ'ল অপশ্যন চি ইণ্ডিয়া, ভাৰত নাটোৰ মেম্বাৰ নহয়। নেক্সটো চাওঁ, হুইচ কাণ্ট্ৰি বিকাম দ্য 30th মেম্বাৰ অফ নাটো অন 6 February 2019। চ' মনত ৰাখিব মেচিডনিয়া আছিলে 30th মেম্বাৰ অফ নাটো। নেক্সটো চাওঁ, কালেক্টিভ ছিকিউৰিটি ডিছক্ৰাইব ইন হুইচ আৰ্টিকল ইন দ্য ফলোয়িং প্ৰিন্সিপল অফ নাটো। চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধোত্তৰটো হ'ব আৰ্টিকল 5ত ইয়াৰ কালেক্টিভ ছিকিউৰিটি ডিছক্ৰাইব কৰা হৈছে। আৰ্টিকেল 5ৰ মতে যদি নাটোৰ সদস্যৰ কোনো এখন দেশৰ ওপৰত যদি কোনো অন্য এখন দেশে যদি আক্ৰমণ কৰে, তেনেহ'লে সেই আক্ৰমণটো নাটোৰ ওপৰত আক্ৰমণ বুলি ধৰি লোৱা হ'ব, আৰু তেতিয়া নাটোৰ 30খন দেশে মিলি সেই দেশৰ ওপৰত আক্ৰমণ কৰিব। এইটো ডিছক্ৰাইব কৰা হৈছে বা লিপিবদ্ধ আছে আৰু তেওঁলোকৰ আৰ্টিকল 5ত। আৰু এইটোৱেহে আৰু এই আৰ্টিকেলৰ কাৰণেহে বৰ্তমান যি ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ চলি আছে, কাৰণ ইউক্ৰেইনে নাইট্ৰত যোগদান কৰিম বুলি যি মন প্ৰকাশ কৰিছিলে ৰাছিয়াৰ প্ৰতিবাদৰ পিছতো, তাৰ কাৰণেহে এই গোটেই যুদ্ধখিনি আৰম্ভ হৈছে। ধৰ্মৰ কুৱেশ্যনটো চাওঁ, হুইচ কাণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট মিলিটাৰী কণ্ট্ৰিবিউটাৰ টু দ্য নাটো এলায়েন্স। আমেৰিকাই লাৰ্জেষ্ট মিলিটাৰী কণ্ট্ৰিবিউটাৰ হয় নাটোৰ। নেক্সটটো চাওঁ, হুইচ কাণ্ট্ৰি অফ নাটো ডাজ নট হেভ এনি আৰ্মি। নাটোৰ কোনখন দেশৰ কোনো আৰ্মি বা সেনা নাই, তেনেহ'লে ইয়াৰ শুদ্ধোত্তৰটো হ'ব আইচলেণ্ড, অপশ্যন ডি আইচলেণ্ডৰ কোনো সেনা নাই। 12 নম্বৰত আছিলে, নাটো ইজ নন বাই হোৱাট আদাৰ নেম। যদি ইয়াতে কুৱেশ্যন সোধা হয় নাটক আৰু কি নামেদি জনা যায়, তেনেহ'লে ইয়াৰ শুদ্ধোত্তৰটো হ'ব ডিফেন্স ট্ৰিটি। এইটো মনত ৰাখিব, নাটক ডিফেন্স ট্ৰিটি বুলি জনা যায়। নেক্সটটো চাওঁ, হুইচ ট্ৰিটি ডিড দ্য ছোভিয়েট ইউনিয়ন মেক ইন 1955 ইন ৰেছপন্স টু নাটো। ইয়াতে যদি সোধা হয় ছোভিয়েট ইউনিয়নে কি ট্ৰিটি চাইন কৰিছিলে 1955 চনত নাটোৰ এগেইনষ্টত বা আপোনালোকে নাটোৰ প্ৰতিবাদত বুলি ক'ব পাৰে, বা নাটোৰ ৰেছপন্স কৰাৰ কাৰণে ছোভিয়েট ইউনিয়নে কি ট্ৰিটি চাইন কৰিছিলে, সেইটো আছিলে অপশ্যন এ, মাৰ্চো পেক্ট। 1955 চনত ছোভিয়েট ইউনিয়নে মাৰ্চো পেক্ট বুলি এখন ট্ৰিটি চাইন কৰিছিলে নাটোৰ এগেইনষ্টত। 14 নম্বৰটো আছিলে, হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী জেনেৰেল অফ নাটো। যদি সোধা হয় প্ৰথম জেনেৰেল ছেক্ৰেটাৰী কোন আছিলে নাটোৰ, তেনেহ'লে ইয়াৰ শুদ্ধোত্তৰটো হ'ব অপশ্যন এ, লৰ্ড হেষ্টিং ইছমে, ইউনাইটেড কিংডমৰ পৰা আছিলে। এইখিনি টপিকসমূহ আপোনালোকে মনত ৰাখিব, কাৰণ ইয়াৰ পৰা কুৱেশ্যন আহিব পৰা চান্স আছে কোনো এখন দেশৰ ওপৰত কৰা চবতকৈ ডাঙৰ যুদ্ধ চলি আছে ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত, দ্বিতীয় বিশ্বযুদ্ধৰ পিছত কৰা এখন সকলোতকৈ ডাঙৰ আক্ৰমণ, ইয়াৰ পৰা কুৱেশ্যন আপোনালোকে আহিব পাৰে। চ' এতিয়ালৈকে এইখিনিয়ে, ধন্যবাদ।